আৰু আমি এতিয়া আহি পালোঁ মালিগাঁও কামাখ্যা ষ্টেচন। আৰু আমি যোৱা ট্ৰেইনখন 3 নম্বৰ প্লেটফৰ্মত লাগি আছে বুলি গম পালোঁ। তালৈকে যাওঁ, চাই লওঁ পৰিৱেশটো কেনেকুৱা হৈছে। চাই থওক আপোনালোকে ভিডিঅ'টো শেষলৈকে, আপোনালোকক সম্পূৰ্ণ জাৰ্ণিটো দেখুৱাম। আৰু আমাৰ ওচৰত টাইম আছে বাৰু, আমি আমাৰ ট্ৰেইনখন যাব 6টা বজাত, আৰু এতিয়া বাজিল 5টা বাজিল, আৰু 1 ঘণ্টা আছে। লকডাউন মানে কৰোণাৰ কাৰণে নে কি নাজানো, ইমান এটা মানুহ নাই, মানুহ বহুত পাতল হৈ আছে। আৰু 1 ঘণ্টা আছে, হয়তো আহি পাবও পাৰে বাৰু, গম নাপাওঁ হয়তো। আৰু যাওঁতে আমি ট্ৰেইনতে যাম, আৰু আহোঁতে আমি প্লেনত আহিম, সেইবিলাক ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আৰু মুম্বাইত ধুনীয়া ধুনীয়া জেগাবিলাক ঘূৰিম, এক্টৰ এক্টনীৰ ঘৰবিলাক চাম, ফিল্ম চিটি চাম, সকলোবিলাক ভিডিঅ' বনাই যাবলৈ চেষ্টা কৰিম। ইউটিউবত নতুনকৈ ভিডিঅ' বনোৱা আৰম্ভ কৰিছোঁ, নাজানো কিমান ভালকৈ বনাব পাৰিছোঁ। যদি আপোনালোকৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। তাৰপৰা পোৱাই নাই বাৰু, তাৰপৰা গৈ আছোঁ এতিয়া। আৰু পানীৰ বটল এটা আৰু বিস্কুট দিবখিনি লগত লৈ ল'লোঁ, যদি খানা চানা নাহে আৰু ভোক লাগি যায়, ভোক লাগি গ'লে খাই দিব পাৰিম এইটো, কাৰণ যাতা বস্তু ট্ৰেইনত খাব নোৱাৰিম না, চাই অলপ চাই চিতা খাব লাগিব, আৰু পেটৰ হৈ গ'লে অলপ প্ৰব্লেম হৈ যাব না। আৰু আমি এতিয়া গৈছোঁ ট্ৰেইনত, বহিলোঁ চিটত, আৰু বহাৰ লগে লগে কেঁচা বটল বেপাৰ আহি পেলাই, আৰু কেঁচা বটল খাই লওঁ, চাহৰ বেপাৰো আহিছে, তামাম বেপাৰ দি চাহটো খাই লওঁ একাপ। চাহ এটা খাই এবাৰ পিছফালে অলপ ফুৰি আহোঁ, জেনেৰেল ডাব্বা ভিতৰফালে কেনেকুৱা চাই লওঁ অলপমান, আৰু আপোনালোককো দেখুৱাই দিওঁ অলপমান কেনেকুৱা, যিহেতু হৈছে জেনেৰেল ডাব্বাৰ ভিতৰৰ ফালৰ পৰিৱেশ সেইবিলাক চাওক আপোনালোকে। আৰু এতিয়া আমি আহি নিউ বঙাইগাঁও বঙাইগাঁও পালোঁ, নিউ বঙাইগাঁও ষ্টেচন অলপ ৰখিছোঁ, ইয়াত আনিছোঁ অলপমান, হৈছে নিউ বঙাইগাঁও। আৰু এতিয়া বাজিল ৰাতি 9:15, আৰু বঙাইগাঁও ষ্টেচনত ট্ৰেইন অলপ ৰখিলে, আৰু ইয়াত আমি নামিলোঁ, কিবা অলপ খাই লওঁ। এইটো হৈছে বঙাইগাঁও ষ্টেচন। আৰু ইয়াতে পুৰি খা আছে, পুৰা কেনে লাগিছে? এই বিৰাট ভাল লাগিছে, বঙাইগাঁৱৰ গৰম গৰম পুৰি মানে কেনে লাগিছে, খা পুৰি আৰু আপোনালোকক দেখুৱাইছোঁ। এইখিনি হৈছে ৰাতি বঙাইগাঁও ষ্টেচনৰ ৰাতিৰ পৰিৱেশ চাওক আপোনালোকে। মানুহ বেছি নাই বাৰু, একদম মানুহ পাতল হৈ আছে বঙাইগাঁও ষ্টেচন। আৰু ইয়াত ট্ৰেইনখন ৰৈছিল মাত্ৰ 15 মিনিটমান সময়ৰ কাৰণে, আমি ইয়াতে বহিলোঁ, পুৰি চুৰি খালোঁ, 10 মিনিটতে বহিলোঁ, আৰু এতিয়া ট্ৰেইনখন যাবৰ হ'ল, গতিকে উঠি কিনে বহি লওঁ। আৰু আমাৰ এজন জয়ফুল ভাই কিটুকুনি অনা নেকি, কিয় টুকুনি অনাই, এই পাবজিত ব্যস্ত। আৰু এইটো হ'ল আছিফ ফুল টুকনি, আৰু হ'ল মইনা ফুল টুকনি, পেৰুকনি গেলি না, এইও ফুল টুকনি। আৰু এতিয়া বাজিল ৰাতি 12টা, গতিকে মোৰ লগৰ গোটেইজনে টোপনি মাৰিলেহে, মোৰ মানে টোপনি অহা নাই, অলপ ভাগৰ পৰা হ'ব আহিবনে, টোপনি মাৰিবলৈ চেষ্টা কৰোঁ। আৰু এইটো হৈছে জেনেৰেল ডাব্বাৰ লেট্ৰিন বাথৰুম, ঠিকেই আছে বাৰু, চাফা হৈছে, আমাৰ লেট্ৰিন এটাও নাই। হেল্ল' ফ্ৰেণ্ডছ, আজি হ'ল দ্বিতীয় দিনা, আৰু আমি এতিয়া আহি পালোঁ মালদা ষ্টেচন। মালদা ষ্টেচন অলপ সময় ৰখিব, ট্ৰেইনখন 20-25 মিনিট ৰখিব, আৰু ইয়াতে অলপ আমি নামিলোঁ, আমি অলপ চাই লওঁ মালদা ষ্টেচন। আৰু ট্ৰেইনখন বহুত খালী হৈছিল, এতিয়া বহুত মানুহ ৰখি আছে, মানুহ ইয়াতে ভিৰ হৈছে বহুত।
আৰু এইটো হৈছে মাল্লা ষ্টেচন আমি ইয়াতে আমি ট্ৰেইনখন 20 মিনিট টাইম ৰখিব আৰু আমি অলপ বহিলোঁ জৰিফুল ভাই তামোল খাই আছোঁ কানু তামোল খাই আছোঁ আৰু তামোল মেইন আৰু এইবিলাক হৈছে বাহিৰৰ দৃশ্য মালদা টাউনৰ পৰা এইখানে এনেকুৱা কৰি দেখা পায় কালি আপোনাক দেখিব নোৱাৰিলোঁ কাৰণ আমি গধূলি ছয়টা বজাত ট্ৰেইন উঠিলোঁ তো ৰাতি হ'ল আন্দোলন চাব নোৱাৰি না সেইকাৰণে আপোনাক দেখুৱাব দেখিব নোৱাৰিলোঁ এতিয়া ৰাতিপুৱা হৈছে আপোনাক বাহিৰৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু পিছফালে আমাৰ ঘৰ আৰু দুজন মানুহ আছে এবাৰ তেওঁলোকৰ খবৰ তোলো আহোঁ ক'ত আছে আৰু এওঁলোক দুজনো আমাৰ গাঁৱৰে মানুহ এওঁলোকে মানে মুম্বাইত কাম কৰিবলৈ আহিছে আৰু ভাতটো অৰ্ডাৰ কৰিছে ভাতটো আহিয়ে পালে গতিকে ভাতটো খাই লওঁ বাৰু আৰু এই আমাৰ কানু ভাত খোৱা আৰম্ভ কৰিছে কেইডাল ভাতটো খায় কানু কেইডাল ভাতটো খায় ভাল লাগে নাই ভাত চাত খাই ল'লোঁ বাৰু ইমান টেষ্টি নহয় নহ'লেও উপায়টো আৰু খাবই লাগিব ভাত খাই অলপ টোপনি মাৰিলোঁ আৰু টোপনিৰ পৰা উঠি যিটো পৰিৱেশ দেখা পালোঁ না আপোনালোকক মানে নেদেখুৱাকৈ থাকিব নোৱাৰিলোঁ চাওক না কি মজা পৰিৱেশ আৰু এইটো ভিডিঅ' আজি ইমানতে সমাপ্ত কৰিলোঁ নহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় আৰু আগলৈকে ভিডিঅ' বনাম ভিডিঅ' হোটেল পোৱাৰ আগত আৰু এটা ভিডিঅ' বনাম আপোনালোকে চাই থাকিব
আৰু মুম্বাই যোৱাৰ পিছতো বহুত ধুনীয়া ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। আৰু আমি মুম্বাই যোৱাৰ পিছত বহুত জেগা ঘূৰিবলৈ যাম, কাৰণ আমি ঘূৰিবই আহিছোঁ। সলমান খান, শ্বাহৰুখ খান এইবিলাক ঘৰ চাম আৰু ফিল্ম চিটি চাবলৈ যাম। তাত বহুত ধুনীয়া ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আপোনালোকে যদি চাব বিচাৰে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব।